হেল্ল' জান কি কৰি আছ? আমার ভাবছি কোন আছে হে আমার সরি বনে জীবন তুই তুই ওই ভোগ হে পড়া আনবানে রসাং না পাইছি তুই মোবাইল দে হেল্ল' আছো যা তোমাৰ কথা ভাবি আছো আজি ৰাতিটো পান নহয় আনিছি কেইটাছি কালি হ'ব এইগিলা বাদ দিয়াচোন, কোৱাচোন কি ক'ত গেল? চলিৰ লগত বিশালত গেছি ৰবা কালিৰ কাৰণে কিবা কাপোৰ আনবা কালি যাম না তোমাৰ কাৰণে দুটা নাৰিকলৰ লাৰু বনাইছো মোৰ জানটো ইমান ভাবা তুমি মোৰ কথা ভাবিয়ে ভাল লাগছে হা। শুনা না সি মোকো কৈছিল শাৰী আনবা যাবা মই নগলো দিয়া জান তুমি থাকোঁতে বেলেগৰ লগত কিয় নাযাম নাযায় ভালেই হৈছে দিয়া, নহ'লে কথাই পাতবা নাপাওঁ তোমাৰ লগত। সেইকাৰণেতো নগলো মই তোমাৰ লগত কথা পাতবা নাপালে ঘুমটি কেনকে আহিব তুমি কচোন ঘুমাবাই নতো শান্তিত সেনকে নকবা তুমি, মস্ত বেয়া লাগে জানো না। কালিৰ পৰা ওচৰতে পাম দিয়া, পোৱাটো হ'লেই হয় জানো না। হ'ব দিয়া জান নকওঁ আজিৰ পৰা কাৰণ আজি ৰাতিটো গেলি হয় আৰু কালিৰ পৰাতো তোমাক কাষতে পাম এইবিলাক বাদ দিয়া, আজি মনটো ভাল লাগছে না, কচোন তোমাৰ। ভাল লগাৰ কথা উঠছা আজি মাংস খাম বহুত ভাল লাগিছে মোৰ তোমাৰো নাকি মই অলপ ভয় লাগিছে, যদি কিবাকে সি গম পায় তেতিয়াতো মোৰ পিঠিৰ চামৰা এৰে ফেলব, কেম্বাকে মাৰব গোটাই। তুমি এগলা নকবাচোন জান কিয়নো ভয় কৰা মই আছো নহয় তোমাৰ লগত একো গম নাপায় আমি যেনেকে ভাবছো সেনেকে হ'ব বুজিছা না মই মাইৰ খালি তুমি পিঠি পাতবা নেকি কিবা? মইহে খাম মাইৰ হবা। একদম চুপ আৰু একো নকবা মই কান্দি দিম কিন্তু আৰু আমি এটা নাটক নহয় ক'ৰবাত বেলেগত যাম দে কিয় মাৰবা দিম তোমাক মই থাকোঁতে মৰম কৰ বুলি জানো, কিন্তু হ'লেও আগে মোকে মাৰিব দিয়াচোন। তোমাকো মাৰিব পাৰে বাৰু, কিন্তু বেছিকে মোকে মাৰিব। সেইবিলাক আৰু ভাবি লাভ নাই, কেকেৰা গাছডালত তলক আহি ফোন কৰিবা মোক, তাকে লগে যাম দিয়া। কিবা কৈ থাকা জান তুমিও হ'ব দিয়া স্কুললৈকে যাম এঘাৰটামানত তাৰপিছত ফোন কৰিম দিয়া বাইকখন ধুই চাফা কৰছো আজি, নতুন হেলমেট এটাও কিনছো তোমাৰ কাৰণে। ইমান মৰম কিয় কৰা মোক তুমি যি জান মোৰ। আইছি ৰবা জান থাকুন দুটাকে পুতাম অলপ ফোন কৰিবাও নাপাওঁ দিয়া, হ'ব দিয়া বাই। হ'ব দিয়া, ইটাৰ পৰা মই ফোনটো হাতত লৈ থাকিম, তোমাৰ ফোন আহিলে গুচি যাম। বাই, গুড নাইট জান।